নমস্কাৰ এছকে হেণ্ডলন চেনেলটোলৈ পুনৰবাৰ মহৰজো আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি খুব ধুনীয়া ধুনীয়া বোৱা কালেকশ্যনৰ ফটোসহ আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম। আৰু যদি আপোনালোকৰ এইখিনি কালেকশ্যন পচন্দৰ ভিতৰত পৰে তেনেহ'লে খুব ধুনীয়াকৈ একোটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু ৰাখি মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। 98597 এইটো নাম্বাৰত আপোনালোকে হোৱাটছআপ কৰিব পাৰিব, নতুবা কল কৰিব পাৰিব। আৰু এইখিনি খুব ধুনীয়া হয়, গৰমত পিন্ধাৰ বাবে মাটিশালত বোৱা যোৰা হয়। আপোনালোকে কালাৰটো চাব আৰু ডাঙৰ দীঘলখিনিও চাই ল'ব। খুব ধুনীয়াকৈ আপোনালোকক মই একেবাৰে বহলকৈ ফটোখিনি দি দিছোঁ। যদি যিটো কালাৰে আপোনালোকৰ পচন্দ হয় বা যিটো কালাৰ আপোনালোকে ল'ব বিচাৰে সেইটো কালাৰে আপোনালোকে ল'ব পাৰিব। আৰু চাব খুব মৰম লগা হয়, এইখিনি যোৰা একেবাৰে ধুনীয়া হয়, মাটিশালত বোৱা যোৰা হয়, ডেইলি ইউজ কৰাৰ বাবে বহুত ধুনীয়া হয়। আৰু যদি আপোনালোক কোনোবাই ষ্টক ল'ব বিচাৰে মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰিব। আৰু নতুবা মোৰ দোকানত আহিও আপোনালোকে কাপোৰখিনি চাই মেলি ল'ব পাৰিব। মোৰ এড্ৰেছটো জনাই দিছোঁ। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট, ৰঙিয়া পুথিমাৰি হয়। আৰু মোৰ ঘৰতে দোকান হয় আৰু দোকানৰ পৰাও আপোনালোকে ল'ব পাৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে কোনোৱে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাব আৰু লগতে আপোনালোকৰ মন পচন্দৰ কালেকশ্যনবোৰ চাব পাৰিব আৰু ল'ব পাৰিব। এয়া চাওক, গ্ৰীণ কালাৰত খুবেই মৰম লগা যোৰা হয় এইখিনি। আৰু যিহেতুকে আমাৰ মাটিশালত বোৱা যোৰা বহুতেই বিচাৰি থাকে, সেয়েহে আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব 98597319956। খুব ধুনীয়া হয় এইখিনি কাপোৰ। আৰু যিহেতুকে আমাৰ কি হয়, কালেকশ্যনখিনি দেখুৱাৰ পিছতো মানুহে কিছুমানে কি হয় হোৱাটছআপত আকৌ ফটো বিচাৰে, সেয়েহে মই ভাবিলোঁ আজি ফটোসহ মই আজি আপোনালোকৰ ওচৰত ভিডিঅ'টো দি দিওঁ। যদি আপোনালোকৰ এইদৰে ফটোটো চাই আপোনালোকৰ পচন্দ হয় ল'ব পাৰিব। আৰু নতুবা যদি আপোনালোকৰ ভিডিঅ' কলিং কৰিও ল'ব বিচাৰে ভিডিঅ' কলিং কৰিও আপোনালোকে কাপোৰখিনি চাই মেলি ল'ব পাৰিব। আৰু যদি ওচৰৰ হয় কোনোবা তেনেহ'লে দোকানলৈ সকলোকে স্বাগতম জনালোঁ। খুব মৰম লগা হয়, কালাৰখিনি একেবাৰে মৰম লগা হয়, কালাৰকেইটা চাব পাৰে। আৰু এই কাপোৰখিনি পিন্ধি আপোনালোকে বহুতেই আৰাম পাব, কাৰণ যিহেতুকে আমাৰ মাটিশালত বোৱা যোৰা হয় আৰু মাটিশালত বোৱা যোৰাখিনি বহুতেই বিচাৰি থাকে আৰু বহুতেই ল'ব বিচাৰে। সেয়েহে আজি এই ভিডিঅ'টোৰ মাজৰ পৰা আপোনালোকৰ যদি পচন্দৰ ভিতৰত পৰিছে নিশ্চয় আপোনালোকে স্ক্ৰীনশ্বট ৰাখিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আপোনালোক সকলোকে আশা কৰিছোঁ। আৰু শেষত সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ।